তেনেকুৱা কি ঘটনা আছিল যি লোকধাক কৰিবলৈ চেষ্টা কৰা হৈছে ইমান এটা ডাঙৰ ঘটনা এটা জঘন্য কাণ্ড সংঘটিত হৈ যোৱাৰ পিছত নানান কথা এই মুহূৰ্তত পোহৰলৈ আহিছে আৰু এই মুহূৰ্তত ডিজিটেল লাইভত কবলৈ বিচাৰিছো কিছু শেহতীয়া আপডেট এই গোটেই কলকাতা কাণ্ডৰ প্ৰথমে যিহেতু ইতিমধ্যে আদালতে অভিযুক্ত সঞ্জয় ৰয়ৰ পলিগ্ৰাফ টেষ্টৰ বাবে অনুমতি দিছে পলিগ্ৰাফ টেষ্টত সেই দিনটো ন আগষ্টত কি হৈছিল সেইখিনি কথা ওলাব কিন্তু এই মুহূৰ্তত চি বি আই আন বহুত

বারে বারে ভাষ্য সলাইছে অর্থাৎ এই গোটাই ঘটনার পিছর ঘটনা ঘটিল প্রথমে এই ধরনের আনকি অভিযোগ উত্থাপন হয়েছিল যে ঘটনাক গাপ দিবলৈ চেষ্টা করা হয়েছিল অভিযোগ আসল উদ্ঘটন কর্তৃপক্ষের বিরুদ্ধে উত্থাপন করেছে চিকিৎসকগীর পিতৃ মাতৃ যে গোটাই ঘটনাটো গাপ দিবলে করবা চেষ্টা করা হয়েছিল নিকি আর কেবল এই ঘটনাটাই নয় আনুষাঙ্গিক আর বহু কেটে অভিযোগ আসল উত্থাপন হয়েছে এই গোটেখিনি ঘটনা সন্দর্ভত এক্স প্রিন্সিপাল প্রাক্তন অধ্যক্ষ ডাক্তর ঘোষপ ঘোষৰ পোছা পোছাত ভাষ্য সলনি হোৱাৰ কথাটো পোহৰলৈ আহিছে ইয়াৰে পৰা কি বুজিব পাৰি আচলতে প্ৰশ্ন উত্থাপন হৈছে যে কিবা ডাঙৰ ঘটনা এটা সংঘটিত হৈ আছিল নেকি আৰ জিকৰ মেডিকেল কলেজখনত যি কাপ দিবলৈ আচলতে চেষ্টা কৰিবলৈ চেষ্টা কৰা হৈছে বা আৰ জিক চিকিৎসা মহাবিদ্যালয়খনৰ সেই ঘটনাটো জঘন্য কাণ্ডটো সেই ছেমিনাৰ ঘলটোত হৈ যোৱাৰ পিছত যি লোকধাক কৰিবলৈ চেষ্টা কৰিছিলে আনকি মৃতদেহৰ বাবে দুৰ্ভগীয়া সেই যুৱতীগৰাকীৰ চিকিৎসকগৰাকীৰ পিতৃ মাতৃয়ে ৰৈ থাকিবলগীয়া হৈছিলে প্ৰথমতে সেই আত্মহননৰ দৰে ঘটনা এটা ঘটা বুলি একাংশই ক'বলৈ বিচাৰিছিলে মুঠৰ ওপৰত কি হৈছিল এফ আই আৰ ফাইল কৰালৈকে বডি উদ্ধাৰ কৰালৈকে গোটেই প্ৰক্ৰিয়াটোত চিকিৎসালয় কৰ্তৃপক্ষৰ ভূমিকা কি আছিলে এইবোৰ বিষয় লৈ এতিয়া চি বি আইৰ কিছু সোধা পোছাৰ সন্মুখীন হৈছে বহুবাৰ বাৰম্বাৰ চি বি আই মাতিছে সোধা পোছা কৰিছে প্ৰাক্তন প্ৰিন্সিপাল সেই চিকিৎসা মহাবিদ্যালয়খনৰ ডাক্তৰ সন্দীপ ঘোষক এতিয়া ডাক্তৰ সন্দীপ ঘোষ তেওঁ যিহেতু ভালে কিছু বছৰ সেইখন চিকিৎসালয়ত তেওঁ দায়িত্বত আছে প্ৰিন্সিপাল হৈ আছে আৰু আনকি এই ধৰণৰ অভিযোগ এটা উত্থাপন হৈছিলে এতিয়া তেওঁৰ নামটো কিহৰ বাবে চৰ্চাত আছে কিয়নো তেওঁ প্ৰথমে ৰিজাইন কৰিলে ৰিজাইন কৰাৰ ঠিক চাৰি ঘণ্টামানৰ পিছতে তেওঁক নেশ্যনেল মেডিকেল কলেজৰ তেওঁক প্ৰিন্সিপালৰ নতুন দায়িত্ব দি দিয়া হ'ল ইমান খৰখেদা কৰা হ'ল কিয় সেই প্ৰশ্নটো আছে যি নহওক সেই প্ৰশ্নটো বা এই ঘটনাটো যদি আমি আচলতে চাওঁ যে এতিয়া তেওঁক যিটো সোধা পোছা কৰা হৈছে চি বি আই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিছিল যে কি হৈছিলে চিকুৱেঞ্চ অফ ইভেণ্টছখিনি কি আছিলে কিয়নো আৰ টি কৰ চিকিৎসা মহাবিদ্যালয়খনৰ প্ৰাক্তন প্ৰিন্সিপাল বৰ্তমান তেওঁক বাৰু যাবলৈ দিয়া হৈছে অভ্যাহি দিয়া হৈছে ডক্টৰ সন্দীপ ঘোষ ডক্টৰ সন্দীপ ঘোষৰ বিৰুদ্ধে আকৌ বহুখিনি অভিযোগ আছে ফিনেন্সিয়েল ইৰেগুলৰিটিজ বিত্তীয় অনিয়মৰ অভিযোগ আছে আনকি সেই চিকিৎসা মহাবিদ্যালয়খনত যেতিয়া কাম কাজবোৰ হৈছিলে দুহেজাৰ বাইছ চনমানৰ এই ঘটনা যেতিয়া বিভিন্ন ঠিকাদাৰী প্ৰতিষ্ঠানে সৰু সুৰা কাম কাজ তাত কৰিছে তাত আচলতে ঠিকাদাৰী প্ৰতিষ্ঠানৰ সৈতে মিলি বা একাংশক ফেভাৰ দি একাংশৰ সুবিধা হোৱাকৈ কিছু কাম কৰি যোৱাৰ তেওঁৰ বিৰুদ্ধে অভিযোগ আছে আৰু ইয়াৰ বিনিময়ত অনিয়ম এতিয়া অনিয়মৰ পৰা আৰম্ভ কৰি নানানটা অনিয়ম ষড়যন্ত্ৰ এনেকুৱা ধৰণৰ বহুকেইটা অভিযোগ তেওঁৰ বিৰুদ্ধে উত্থাপন হৈছে হেল্থ ডিপাৰ্টমেণ্টৰ ৰাজ্যখনৰ কলকাতা পশ্চিমবংগৰ হেল্থ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ইতিমধ্যে এনকুৱাৰীৰ ভিত্তিতে কলকাতা আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিছে সেই গোচৰটোৰ চি বি আইৰ যিটো প্ৰসংগ চি বি আই আচলতে এতিয়ালৈকে তিনি ত্ৰিশ গৰাকী মান এতিয়ালৈকে চিকিৎসক বিভিন্ন বিভাগৰ এইচ অ'ডি তাত থকা হস্পিটেল ষ্টাফ ৱাৰ্ড বয়ৰ পৰা আৰম্ভ কৰি তাত থকা বিভিন্ন কৰ্মচাৰী চিকিৎসা কৰ্মী তেওঁলোকক সোধা পোছা কৰিছে সোধা পোছা কৰি চি বি আই কি জানিবলৈ যে ঘটনা যেনেকৈ ঘটিছিলে মিস্ত্ৰী লগাই কাম কৰিবলৈ কোনে অনুমতি দিছিলে সেই অনুমতি আচলতে ক'ৰবাত সেই প্ৰিঞ্চিপালৰ ফালৰ পৰা অৰ্থাৎ ডাক্তৰ ঘোষৰ ফালৰ পৰা বা আন কোনোবা উদ্ভন কৰ্তৃপক্ষৰ ফালৰ পৰা দিয়া হৈছিল নেকি স্বাভাৱিকতে এই প্ৰশ্নটো উত্থাপন হৈছে আৰু এইবোৰ প্ৰসংগ কিয়নো তাদের এভিডেন্স তাত প্ৰমাণ পাতি আছিলে সেইবোৰ নষ্ট হৈ যাব পাৰে খুবেই সম্ভাবনা আছে হয়তো হৈও গৈছে ইতিমধ্যে তথ্য প্ৰমাণবোৰ নষ্ট তাত কাম কাজ কৰা হৈছিলে তাত ভঙা পতাৰ কাম চলিছিলে এইবোৰ অনুমতি কিয় দিয়া হৈছিলে এটা ইমান জঘন্য ইমান ডাঙৰ ঘটনা বুকু কপাই তোলা সমগ্ৰ দেশ কপাই যোৱা ঘটনা এটা সংঘটিত হল তাৰ পিছত আকৌ কাষতে ঘটনাটো সংঘটিত হৈছে আরক্ষীর তদন্ত চলি থকাৰ পিছতে কাষতে কনষ্ট্ৰাকশ্যন ৱৰ্কো চলিলে নিৰ্মাণ কাৰ্য চলিলে স্বাভাৱিকতে এইবোৰ প্ৰশ্ন আছে এতিয়া যিহেতু আহ চিকিৎসালয় খনৰ উৰ্ঘটন কৰ্তৃপক্ষৰ ফালৰ পৰা চিকিৎসক গৰাকীৰ পিতৃ মাতৃ যিটো অভিযোগ আনিছে যে চিকিৎসক গৰাকী এটা প্ৰেছাৰত আছিলে এটা চাপ পাই আছিলে এতিয়া সেই চাপটো কি ধৰণৰ চাপ আছিলে চি বি আই এই সংক্ৰান্ততো ডাক্তৰ সন্দীপ ঘোষক সোধা পোছা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে সোধা পোছা ইতিমধ্যে এই বিষয়টোত কৰিছে যে যদি চাপত আছিলে কি চাপত আছিলে আনকি চিকিৎসা যিগৰাকী চিকিৎসকৰ মৃত্যু ঘটিল ধৰ্ষণ হত্যাৰ বলি হল সেই চিকিৎসকগৰাকীৰ কাষত মৃতদেহৰ কাষত এখন এটা নোট পেড উদ্ধাৰ কৰা হৈছিলে পৃষ্ঠা তাৰে উলিয়াই অনা হৈছিলে ফালি পেলোৱা হৈছিলে কি আছে এই ধৰণৰ বা আৰু কিবা তাত উদ্ধাৰ কৰা হৈছিলে নেকি যি ঘাপ দিবলৈ ঘাপ দিবলৈ চেষ্টা কৰিছিলে এনেকুৱা নানানটা কথা আচলতে উত্থাপন হৈছে কিয়নো পিতৃ মাতৃয়ে ইয়াত পিতৃ মাতৃৰ যি অভিযোগ উত্থাপন কৰিছিলে যে ইয়াত এটা ইয়াত এটা ষড়যন্ত্ৰ ঘটিব পাৰে বহুজন কেৱল সেই অভিযোগ সঞ্চয় ৰয় নহয় ইয়াত আৰু লোক জড়িত হৈ থাকিব পাৰে আনকি আহ যি যি প্ৰিন্সিপালগৰাকী বা তেওঁৰ লগত থকা চুপৰিন্টেণ্ডেণ্ট ডেপুটি চুপাৰিন্টেণ্ডেণ্ট তেওঁলোকৰ ভূমিকাক লৈ পিতৃ মাতৃয়ে কিছু অভিযোগ গুৰুতৰ কিছু অভিযোগ উত্থাপন কৰিছে প্ৰশ্ন উত্থাপন কৰিছে আৰু সেইখিনিক লৈ আচলতে বাৰে বাৰে প্ৰশ্ন হৈছে যে যদি বাৰে বাৰে ভাষ্য সলনি কৰিছে ডাক্তৰ সন্দীপ ঘোষে কিহৰ বাবে কৰিছে কিবা লোক ঢাক কৰিবলৈ চেষ্টা কৰা হৈছে নেকি কিয়নো তেওঁৰ বিৰুদ্ধে অভিযোগ দীৰ্ঘদিনীয়া আছেই আগতেও এনেকুৱা অভিযোগ আছে যে তেওঁৰ দায়িত্ব লোৱাৰ পিছতে প্ৰতিষ্ঠান কি হৈছিলে প্ৰতিবাদ হৈছিলে কিছু অনিয়মৰ কথা পোহৰলৈ পোহৰ লৈ আহিছে তেওঁ যেতিয়া দায়িত্ব লৈছিলে আনকি আহ সেই অটপচি কিছু ডাইচেকশ্যন যেতিয়া কৰে মেডিকেল কলেজৰ ষ্টুডেণ্টসকলে যেতিয়া ডাইচেকচন কৰে প্ৰেক্টিচ কৰে সেই বহু আচলতে মৃতদেহৰ অটপচি কৰা সময়ছোৱাত বা তেওঁলোকৰ পিতৃ মাতৃক বা গাৰ্জেনক নুশুধাকৈয়ে তাত ডাইচেকশ্যন প্ৰেক্টিছ কৰা হৈছিলে মৃতদেহৰ ওপৰত এনেকুৱা নানান্টা অভিযোগ আচলতে আছে ইনকুৱাৰী দিছিলে ডাক্তৰ সন্দীপ ঘোষে কিন্তু সেইবোৰ ইনকুৱাৰী কি হল সেই প্ৰশ্নবোৰ আছে এতিয়া বহু প্ৰশ্ন আছে আৰু বিশেষকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে যিকেইটা ঘণ্টা পাৰ হৈ গৈছিলে তাৰপিছত আৰক্ষীক কিমান জনোৱা হৈছিলে আৰক্ষীক কেনেধৰণে জনোৱা হৈছিলে এই গোটেইবোৰ প্ৰসংগক লৈ এতিয়া প্ৰাক্তন প্ৰিন্সিপালগৰাকী ডাক্তৰ সন্দীপ ঘোষ এতিয়া ক'ৰবাত পিতৃ মাতৃ ইতিমধ্যে তেওঁ সন্দেহৰ আৱৰ্তন আনিছে পিতৃ মাতৃয়ে চি বি আইৰ সৈতে প্ৰায় ছঘণ্টামানৰ কথা বতৰাত তেওঁলোকে যিখিনি অভিযোগ দিবলগীয়া আছিলে তেওঁলোকে ইতিমধ্যে দিছে অভিযোগখিনি কিন্তু ডাক্তৰ সন্দীপ ঘোষৰ বাৰে বাৰে ভাষ্য সলনি হোৱা বিষয়টোৱে কিন্তু আন এটা জেন ৰূপ দিছে যে কিহৰ বাবে এনেকুৱা কি ঘটনা আচলতে তাত ঘটিছিল যে ভাষ্য আচলতে তেওঁৰ সলনি হৈছে চি বি আই অৱশ্যে চি বি আই তেনেকৈ কথা নকয় এইবে দূৰ আগবাঢ়িছে ন্যায়ালয়ে চি বি আইক দিবলৈ কৈছে কিন্তু ইয়াৰ মাজতে ডাক্তৰ সন্দীপ ঘোষৰ এই গোটেই ভূমিকাটোক লৈ কিন্তু প্ৰশ্ন কিছু উত্থাপন হৈছে এই মুহূৰ্তত চাবলৈ গলে তেওঁ আগতেও তেওঁ যেতিয়া ট্ৰান্সফাৰ হৈছিলে খুব সোনকালে তেওঁৰ ট্ৰান্সফাৰ অৰ্ডাৰ আকৌ সলনি কৰা হৈছিলে তেওঁ সেইখন হস্পতালৰ পৰা ট্ৰান্স হৈ গৈছিলে এবাৰ অৰ্থাৎ ট্ৰাঞ্চফাৰ অৰ্ডাৰ ওলাইছিলে তাৰপিছত আকৌ তেওঁ তাতেই আকৌ এতিয়া ৰি ইনষ্টিট হ'ল তাতে আকৌ তেওঁ তেওঁ ট্ৰাঞ্চফাৰ অৰ্ডাৰ বাতিল হ'ল এনেকুৱা ধৰণৰ কথা বতৰা কিছু আছে যি নহওক এই মুহূৰ্তত কিন্তু তেওঁৰ বিৰুদ্ধে যিখিনি ইৰেগুলাৰিটিছ ফিনেঞ্চিয়েল অনিয়ম টকা পইচাৰ খেলি মেলি বা ঠিকাদাৰৰ সৈতে মিলি কাম কাজ কৰা এইবোৰ যিবোৰ অভিযোগ তেওঁৰ বিৰুদ্ধে আছে আচলতে গোটেই আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়খনত ক'ৰবাত নহয় ক'ৰবাত যে ডাঙৰ খেলি মেলি এটা হৈ আছিলে সেইখিনি কথাৰ প্ৰতি যেন ই ইংগিত বহন কৰি ডাক্তৰ সন্দীপ ঘোষক সোধা পোছা কৰিছে সম্ভৱতঃ আগন্তুক সময়ছোৱাখিনিত যিহেতু পিতৃ মাতৃৰ অভিযোগ আছে এই গোটেই কথা বতৰাখিনিক লোৱা হয়তো ডাক্তৰ সন্দীপ ঘোষক যে মৌমতীয়া দেৱনাথৰ লগত যি ভয়ংকৰ ঘটনা সংঘটিত হল সমগ্ৰ পৃথিৱীত বিয়পি পৰিছে আপোনালোকে ভাবক কেনেকুৱা এটা হৃদয়বিদৰ ঘটনা সংঘটিত হল আৰু আপোনালোকে মই আগবঢ়োৱা ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে নিশ্চয় কথাখিনি বুজিব পাৰিছে যি নেকি আৰ জে কৰ হস্পিতালত ইমান বেছি ডাঙৰ এটা ঘটনা সংঘটিত হ'ল তাৰপিছততো এই হস্পিটেলখনত ভাঙা ভাঙি কৰি আকৌ নতুনকৈ গঢ় দিয়াৰ প্ৰচেষ্টা চলাইছে ইয়াত নিশ্চয় আৰু বহুত ডাঙৰ ষড়যন্ত্ৰ লুকাই আছে আপোনালোকে নিশ্চয় গম পাইছে যে তাত থকা যিজন অধ্যক্ষ তেওঁক কিহৰ কাৰণে বদলি কৰি দিয়া হ'ল গতিকে এই ঘটনাটোৰ লগত তেওঁ সম্পূৰ্ণৰূপে জগৰীয়া বুলিয়ে ক'ব লাগিব আপোনালোকে ভাবক এখন চিকিৎসকক আমি কেনেকুৱা ভগৱান বুলি মানো আৰু তেনেস্থলত এজন চিকিৎসকৰ লগত এনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ল যি নেকি মানে এনেকুৱা লাগিছে এনেকুৱা ঘটনা যেন কোনোবা দানৱ ৰূপী পিখাছেহে কৰিছে কাৰণ এনেকুৱা ধৰণৰ ঘটনা যি সংঘটিত কৰে তেওঁলোকতো মানুহৰ শাৰীতে নপৰে আপোনালোকেতো গম পাইছে যে আপোনালোকেতো নিশ্চয় গম পাইছে এই সঞ্জয় বাঘ মানে সঞ্জয় ৰয় নামৰ এই ব্যক্তিটোক অলৰেডি গ্ৰেপ্তাৰ কৰিছেই কিন্তু তেখেত এনেকুৱা এজন মানে নৰাধম নৰাধম বুলি কয় যাৰ নৰাধম বুলি কয় সঁচাকৈ তাৰ মানুহৰ ভেলটোহে আছে যি নেকি তাৰ আচলতে কিহৰ মানে হেৰি সোমাই আছে সেইকাৰণে লাইট ডিটেক্টৰৰ দ্বাৰা তাক মানে পৰীক্ষা কৰিব কাৰণ সিয়ে তাক সঁচা কথা উলিয়াবৰ কাৰণেও চেষ্টা কৰিব ইয়াক আচলতে বহুতখিনি পৰীক্ষা কৰাটো জৰুৰী কাৰণ আপোনালোকে নিশ্চয় গম পাইছে যাৰ প্ৰথমৰ প পত্নী এইটোতো মানুহৰ শাৰীতে নপৰে মই নাজানো এই দানৱ ৰূপী পিখাচটো পিখাচ পিখাছে লাগে কি কাৰণে এজনীৰ পিছত এজনী তিৰ্তা আনে না তাইৰ তাৰ কিবা কিবা মানে যাদুৱেই আছে নেকি কাৰণ তাৰ যিগৰাকী প পিতীয় পত্নী আ সেই দ্বিতীয় পত্নী তিনিমহীয়া আছিলে প্ৰেগনেণ্ট তাৰপিছতো কিমান অত্যাচাৰ কৰি সেই বেমাৰী কৰিলে তাৰপিছত সেই তিৰোতাগৰাকী মৃত্যুমুখত পৰিলে তাৰপিছতো এই মৌমিতা দেৱনাথৰ লগত ভয়ংকৰ কাণ্ড আৰু তেখেতে সকলো কথাখিনি কৈ দিছে কিন্তু এই দানৱৰূপী পিখাচকেইটাৰ লগত আৰু কোন কোন জড়িত হৈ আছে গতিকে সেই গোটেইকেইজনক মানে এনেকুৱাকৈ শাস্তি দিয়ক যাতে মানে আৰু দ্বিতীয়জন পাৰ্চনে এনেকুৱা ধৰণৰ ঘটনা কৰিবলৈ মানে হাহ নাপায় সঁচাকৈ বহুত বেছি বেয়া লাগে আজিকালি এনেকুৱা প্ৰায়বোৰ ঘটনা পোহৰলৈ আহিয়ে থাকে আপোনালোকেতো নিশ্চয় গম পাইছে যে ন আগষ্টত এনেকুৱা এটা ভয়ংকৰ মৌমিতা দেৱনাথৰ লগত সংঘটিত হ'ল তাৰ পিছতো দানৱ ৰূপী পিখাঁচ কেইটামানে মহাৰাষ্ট্ৰত দুগৰাকী ছোৱালীৰ লগত সেই একেই অপকৰ্ম কৰিলে সঁচাকৈ এই ব্যক্তিবিলাক বাৰু সঁচাকৈ মানে কি দানৱৰূপী পিখাচ যে পিখাচ তেওঁলোকে কি নিউজ মানে বাতৰি এইবিলাক একো ধৰণৰ বস্তু মানে তেওঁলোকে নপঢ়ে নেকি নে তেওঁলোকৰ মনত অকল এটাই খেলাই থাকে নেকি অকল অপকৰ্ম অপকৰ্ম মই আগৰ ভিডিঅ'টো কৈছোঁ এই দানৱ ৰূপী পিখাজ কেইটামান পৃথিৱীৰে প পঠালে হয় নে মানুহৰ নামত কলংক একদম জাবৰ মোৰ ফালৰ পৰা এটাই অনুৰোধ নাৰী যাতে সম্পূৰ্ণৰূপে সুৰক্ষিত হয় তাৰ বাবে যাতে এটা কিবা ব্যৱস্থা কৰে যাতে ভাল আইন এখন আনে মোৰ ফালৰ পৰা কেন্দ্ৰীয় চৰকাৰক অনুৰোধ কাৰণ আপোনালোকে নিশ্চয় গম পাইছে যে যি নেকি পপুলেশ্যন বঢ়োৱাৰ ক্ষমতা অকল নাৰীৰহে থাকে কিন্তু তেনেস্থলত গতিকে তেনেস্থলত নাৰীক সন্মান কৰিব লাগে আৰু নাৰীবোৰে যদি এনেকৈ মৰি মৰি যদি শেষ হৈ যায় তেতিয়াহ'লে পৃথিৱীখন সম্পূৰ্ণৰূপে ধ্বংসৰ পথত গতিকে নাৰীৰ গাত যাতে এটা আঁচু আনিব নোৱাৰে বিনা কাৰণত গতিকে আজিকালি এনেকুৱা হৈ গৈছে যি নেকি মানে দানৱৰূপী পিখাজ কিছুমানৰ কাৰণে কোনো নাৰী দিনৰ পোহৰতো ওলাই যাব নোৱাৰে যি নেকি ৰাতিটো দূৰৰে কথা যিকোনো প্ৰকাৰে অত্যাচাৰ কৰিবই আমাৰ অসমতোতো ইটোৰ পিছত ইটো ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে আপোনালোকে নিশ্চয় গম পায় যি নেকি কালিও এনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ল যি নেকি দুজন মানে পাষন্দুলিয়ে ক'ব লাগিব দুজন পাখণ্ডই এগৰাকী মহিলাক মানে অপকৰ্ম কৰিব লওঁতে কিবা প্ৰকাৰে ধৰা পৰে গতিকে সেই মুখায়ে যে লাষ্টত গৈ পেলাই এনেকুৱা ধৰণৰ ভয়ংকৰ সংঘটনা সংঘটিত নকৰিব তাৰ কি মানে আছে আপোনালোকে কওক গতিকে মই এটা কথাই জানিব বিচাৰোঁ এই পাখণ্ডবিলাকটোতো এই মাতৃ এগৰাকী মাতৃৰ পৰাই জন্ম হোৱা নহয় জানো আৰু গতিকে তহঁতৰ বাইক ভনীয়ে কি নাই নেকি নাই সিহঁত কিহৰ পৰা জন্ম হোৱা গতিকে সিহঁতে কমচে কম নাৰীক সন্মান কৰিব জানিব লাগে আৰু এনেকুৱা অপকৰ্মটো কৰিছে সেই মৌমিতা দেৱনাথৰ লগত আপোনালোকেতো নিশ্চয় গম পাইছে এনেকুৱা ভয়ংকৰ কাম কৰিলে যি নেকি মানে আমাক ক'বলৈ একো ভাষা নাই গতিকে এনেকুৱা মানে নৰপিখা চক গতিকে কি ব্যৱস্থা কৰিব লাগে ফাঁচি দিয়াতকৈ মানে ইহঁতক চিৰিয়াখানাত নি পেলাই মানে এটা গঁৰাল সজাই পেলাই ইহঁতক ভৰাই ভৰাই থ'ব লাগে যি নেকি পিছৰ প্ৰজন্মই জানিব পাৰিব যে মানুহ খোৱা বাক কে কিছুমানো আছে হয়নে নহয় কওক গতিকে সিহঁতৰ কাৰণে মানে কি জেলটোতো কোনো মধ্যস্থাই নহয় কাৰণ জেলতটো অপৰাধীক কিমান ভৰাই থাকিব কাৰণ চৰকাৰেতো আমাৰ পৰা কৰ খাই আছে সিহঁতকতো ভাত পানী মাছ মাংস দি থাকিবলগীয়াই হৈছে নহয় জানো গতিকে মানে ভাল এটা ব্যৱস্থা লওক এই অপৰাধী মুখাক ইনে আৰু প্ৰশ্ৰয় দি থাকি লাভ নাই আৰু এইটো নিবিচাৰোঁ আজিকালি টকা দিলেতো চব মেনেজ হৈ যায় গতিকে এইটো নহওক যাতে আমাৰ আইনখন যাতে সম্পূৰ্ণৰূপে আইনখন যাতে এনেকুৱা হওক কোনো কাৰণত যাতে অপৰাধী হাৰি নাযায় যাতে মানে উচিত বিচাৰ কৰক সেইটোৱে বিচাৰোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব